গোটেই ডিলিমিনেশ্যন প্ৰক্ৰিয়া যিটো আছে মোটামুটি সিহঁতৰ মতেমতে হৈছে আৰু সিহঁতৰ মতেমতে হৈছে মানে সিহঁতে মুখ্যমন্ত্ৰীক আপুনি অকণমান অধ্যয়ন কৰিলে গম পাইছোঁ কিছুদিন আগতেতো এজন বিধায়কৰ বাৰীত কিবা সোণাৰীৰ বিধায়কৰ বাৰীত কিবা এই যিটো ডিলিমিনেশ্যন কমিটীৰ জন অধ্যক্ষ বনোৱা হৈছে বিজেপিৰ নাৰায়ণ ডেকা সি গৈছিল চাগে সোণাৰীৰ বিধায়কৰ ঘৰত মাষ্টাৰ মাইণ্ডৰ ওচৰত যাই কিনে সিহঁতে হেৰি কৰিলে আৰু কোনখিনি কাটিব আৰু কোনখিনি মুছলিম ভোট লাগিব কোনখিনি হিন্দু ভোট লাগিব কেনেকুৱা হ'লে বিজেপি উপকৃত হ'ব নহ'লে নহ'লে এই নাৰায়ণ ডেকা কিবা বিজেপিৰ সিহঁতৰ ডিলিমিটেশ্যন কমিটিৰ কিবা চেয়াৰমেন বনোৱা হৈছে এই চেয়াৰমেনজন এই সাজোৰগড়ত কিয় যাব বস্তুটো ক্লিয়াৰ হৈ গ'ল এইটো কাৰণে মই ভাবোঁ এই এউ ডি এফ আৰু বিজেপি লগ লাগি কিনে এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো কৰি আছে আৰু সিহঁতৰ মতে মতে দুইটা পাৰ্টিৰ মতে মতে ডিলিমিটেশ্যন যাতে হয় সেইটো কাৰণে সিহঁতে যত্ন কৰি আছে কিন্তু আমি যুঁজি আছোঁ আৰু আগন্তুক দিনত অসমৰ অসমৰ ৰাইজৰ কাৰণে যেনেকৈ যুঁজিব লাগে আমি যুঁজি কেনে ইয়াতে সুস্থ আৰু সুন্দৰ পৰিৱেশ থাকে এইটোৱে আমি বিচাৰিছোঁ গোটেই ডিলিমিটেশ্যন প্ৰক্ৰিয়া যিটো আছে মোটামুটি সিহঁতৰ মতেমতে হৈছে আৰু সিহঁতৰ মতেমতে হৈছে মানে সিহঁতে মুখ্যমন্ত্ৰীক আপুনি অকণমান অধ্যয়ন কৰিলে গম পাই যায় কিছুদিন আগতেতো এজন বিধায়কৰ বাৰীত কিবা সোণাৰীৰ বিধায়কৰ বাৰীত কিবা এই যিটো ডিলিমিটেশ্যন কমিটীৰজনৰ যি অধ্যক্ষ বনোৱা হৈছে বিজেপিৰ নাৰায়ণ ডেকা সি গৈছিল চাগে সোণাৰীৰ বিধায়কৰ ঘৰত মাষ্টাৰ মাইণ্ডৰ ওচৰত যাই কিনে সিহঁতে হেৰি কৰিলে আৰু কোনখিনি কাটিব আৰু কোনখিনি মুছলিম ভোট লাগিব কোনখিনি হিন্দু ভোট লাগিব কেনেকুৱা হ'লে বিজেপি উপকৃত হ'ব নহ'লে নহ'লে এই নাৰায়ণ ডেকা কিবা বিজেপিৰ সিহঁতৰ ডিলিমিটেশ্যন কমিটিৰ কিবা চেয়াৰমেন বনোৱা হৈছে এই চেয়াৰমেনজন এই সাজুৰ ঘৰত কিয় যাব বস্তুটো ক্লিয়াৰ হৈ গ'ল এইটো কাৰণে মই ভাবোঁ এই এউ ডি এফ আৰু বিজেপি লগ লাগি কিনে এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো কৰি আছে আৰু সিহঁতৰ মতে মতে দুইটা পাৰ্টিৰ মতে মতে ডিলিমিটেশ্যন যাতে হয় সেইটো কাৰণে সিহঁতে যত্ন কৰি আছে কিন্তু আমি যুঁজি আছোঁ আৰু আগন্তুক দিনত অসমৰ অসমৰ ৰাইজৰ কাৰণে যেনেকুৱা যুঁজিব লাগে আমি যুঁজি কেনে ইয়াতে সুস্থ আৰু সুন্দৰ পৰিৱেশ থাকে এইটোৱে আমি বিচাৰিছোঁ গোটেই ডিলিমিনেশ্যন প্ৰক্ৰিয়া যিটো আছে মোটামুটি সিহঁতৰ মতেমতে হৈছে আৰু সিহঁতৰ মতেমতে হৈছে মানে সিহঁতে মুখ্যমন্ত্ৰীক আপুনি অকণমান অধ্যয়ন কৰিলে গম পাইছোঁ কিছুদিন আগতেতো এজন বিধায়কৰ বাৰীত কিবা সোণাৰীৰ বিধায়কৰ বাৰীত কিবা এই যিটো ডিলিমিনেশ্যন কমিটীৰ যি অধ্যক্ষ বনোৱা হৈছে বিজেপিৰ নাৰায়ণ ডেকা সি গৈছিল চাগে সোণাৰীৰ বিধায়কৰ ঘৰত মাষ্টাৰ মাইণ্ডৰ ওচৰত যাই কিনে সিহঁতে হেৰি কৰিলে আৰু কোনখিনি কাটিব আৰু কোনখিনি মুছলিম বোট লাগিব কোনখিনি হিন্দু বোট লাগিব কেনেকুৱা হ'লে বিজেপি উপকৃত হ'ব নহ'ল নহ'লে এই নারায়ণ ডেকা কিনা বিজেপির সিহতর ডিলিমিটেশন কমিটির কিবা চেয়ারম্যান বনুয়া হয়েছে এই চেয়ারম্যানজন এই সাজুরগুলো কেউ যাব বস্তুটা ক্লিয়ার হয়ে গেল এই কারণে মনে ভাবো এই ইউডিএফ আর বিজেপি লগিকেনে এই ডিলিমিনেশন প্রক্রিয়াটা করে আছে আর সিহতর মতে দুইটা পার্টির মতে ডিলিমিটেশন যাতে হয় এই কারণে সিঁত যত্ন করে আছে কিন্তু আমি যুঁজি আসো আর আগন্ত দিনত রাইজরকারে যেনেকা যুঁজিব লাগে আমি যুঁজি কেনে যাতে সুস্থ আর সুন্দর পরিবেশ থাকে আমি বিচার